আজি অলপ আগতে আমি গম পালোঁ যে মেট্ৰিকৰ অসমীয়া পেপাৰ ফাদিল হৈছে এটাৰ পিছত এটাকে পৰীক্ষাৰ পেপাৰ প্ৰশ্ন কাকত ফাদিল হোৱা ঘটনাই অতি ৰহস্যজনক আৰু অতি লজ্জাজনক আমি ধিক্কাৰ জনাইছোঁ অসম চৰকাৰৰ শিক্ষা বিভাগ আৰু সেৱাক আমি লাজ পাইছোঁ যে এই মুহূৰ্তলৈকে কিয় শিক্ষামন্ত্ৰীয়ে নিজৰ নিজে পদত্যাগ কৰা নাই আৰু সেৱাৰ অধ্যক্ষ জৈন ডাঙৰীয়াৰ সচিবক কিয় এই মুহূৰ্তত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আমাৰ আহ্বান তেখেতে গোটেই বিষয়বস্তুটো নিজে তদন্ত কৰক আৰু এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম বনাই তন্নতন্নকৈ পৰীক্ষা কৰক ইয়াত কোন দোষী কোন বিষয়া কোন শিক্ষক কোন কৰ্মচাৰী দোষী তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক আজি লাখ লাখ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত জীৱনলৈ হেতালি খেলা হৈছে এই তেওঁলোকৰ ভৱিষ্যত জীৱন অন্ধকাৰ দিশলৈ ঠেলি দিয়া হৈছে এই কথাটো কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ আজি সেৱাক ধ্বংস কৰাৰ এটা ষড়যন্ত্ৰ লিপ্ত হৈছে যেন অনুভৱ হৈছে আৰু তেওঁ অসম চৰকাৰৰ প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে এইটো উদগনি যোগাইছে বুলি আমি অনুভৱ কৰিব পাৰিছোঁ আমি অসমৰ ৰাইজক আৰু দল সংগঠন সকলোকে মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনাইছোঁ সেৱাৰ এই যি সেৱাৰ বিৰুদ্ধে যি ষড়যন্ত্ৰ আৰম্ভ কৰিছে সেই ষড়যন্ত্ৰ আমি বন্ধ কৰিব লাগিব আৰু এই সেৱাক সংস্কাৰমুখী কৰিব লাগিব আৰু শিক্ষামন্ত্ৰী নীলাজ শিক্ষামন্ত্ৰী অতি সোনকালে পদত্যাগ কৰক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজে হস্তক্ষেপ নিজে হস্তক্ষেপ কৰি এই বিভাগটো পৰিচালনা কৰক আমি এই মুহূৰ্তত প্ৰথম প্ৰতিক্ৰিয়া হিচাপে প্ৰকাশ কৰিছোঁ ধন্যবাদ